সরকার নতুন এটা ভিডিওত যিখিনি নেকি লড়া ছোৱালী আছিল 2020ৰ অসম উচ্চতৰ মাধ্যমিক শিক্ষাবৰ্ষৰ, তো তেওঁলোকৰ যিটো ৰিজাল্ট অৰ্থাৎ HS ফাইনেলৰ যিটো ৰিজাল্ট, তেওঁলোকৰ ঘোষণাৰ যিটো ডেট, ফাইনেল ডেট, ইতিমধ্যে ডিক্লেয়াৰ হৈ গৈছে আছিকৰ ফালৰ পৰা, অৰ্থাৎ আছাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ পৰা অফিচিয়েলি জাৰি কৰা হৈছে যে অহা 25 জুন ৰাতিপুৱা 9টা বজাত আপোনালোকৰ যিখিনি নেকি HSৰ ফাইনেল ৰিজাল্টসমূহ ঘোষণা কৰা হ'ব, অৰ্থাৎ আপোনালোকে অনলাইনত এভেইলেবল হৈ যাব। তো চিম্পলি আপোনালোকে কেনেকৈ চেক কৰিব, তেতিয়া ইয়াত দুটা মাধ্যম আছে। এটা হ'ল এণ্ড্ৰইড এপ্লিকেশ্যন, আপোনালোকে প্লে ষ্ট'ৰত চাৰ্চ কৰিলে যিকোনো বিভিন্ন ধৰণৰ ৱেব বিভিন্ন ধৰণৰ এপছ পাব, তাৰ উপৰি আপোনালোকক মই কৈছোঁ যিটো নেকি অথৰাইজ ৱেবছাইট, অৰ্থাৎ আশিকৰ যিটো নেকি নিজাববীয়া ৱেবছাইট, তাতে গৈ আপোনালোকে চেক কৰিব পাৰে। আৰু ৰিজাল্ট কেনেকৈ চেক কৰিব, চিম্পলি ইয়াত ডাইৰেক্টলি স্ক্ৰল ডাউন কৰিলে ইয়াত বিভিন্ন ধৰণৰ লিংক থাকিব। তো অহা 25 জুন ৰাতিপুৱা 9টা বজাত ইয়াত ডাইৰেক্টলি আপোনালোকে লিংক দেখা পোৱা যাব, পাই যাব। এনেদৰে যেনেকৈ নিউ নিউ বুলি থাকে, তো চিম্পলি তাতে নিউ বুলি ফাৰ্ষ্ট অপশ্যনত থাকিব আপোনালোকৰ 2020ৰ যিটো নেকি হাই ছেকেণ্ডেৰী ফাইনেলৰ যিটো ৰিজাল্ট, আৰ্টছ কমাৰ্চ ছায়েন্স, তো তেওঁলোকৰ ৰিজাল্টসমূহ ইয়াত এভেইলেবল হৈ যাব। তেওঁলোকে ডাইৰেক্টলি ভিজিট কৰিব পাৰিব, চিম্পলি ASHEC.NIC.IN চিম্পলি গুগল ব্ৰাউজাৰত ক্ৰম কৰিব চাৰ্চ কৰিলে আপোনালোকে ডাইৰেক্টলি লিংকত গৈ নিজৰ ৰোল নাম্বাৰ চাৰ্চ কৰিলে নিজৰসমূহ ৰিজাল্টসমূহ চেক কৰিব পাৰিব। তো এইটো আছিল সৰু আপডেট। আৰু যিখিনি নেকি মেট্ৰিকৰ ল'ৰা ছোৱালী আছিল তেওঁলোকৰ পৰহি ৰিজাল্ট দিব, তেওঁলোকক হয়তো মেক্সিমামে গম পায় আৰু কেনেকৈ চেক কৰিব, তেওঁলোকৰ ভিডিঅ' অলৰেডি মই বনাই থৈছোঁ। যদিহে কোনোবা মেট্ৰিকৰ কেণ্ডিডেট আছে বা হাই ছেকেণ্ডেৰী পঢ়ি থকা ল'ৰা ছোৱালী, যদি কৰোবাৰ ওচৰত মেট্ৰিক দিয়া ল'ৰা ছোৱালী আছে, তেন্তে তেওঁক জনাই থওক আগতীয়াকৈ, যাতে অহা পৰহি তেওঁলোকে প্ৰিপেয়াৰ হওক, ঘৰত কি হয়, ফেইল কৰে পাছ কৰে ঘৰত যাতে ক'ব পাৰে। তো একদম চিম্পল কথা। আৰু হাই ছেকেণ্ডেৰীৰ বাবে এটা স্মল আপডেট আৰু ডাঙৰ আপডেটো বুলি ক'ব পাৰি, তো অহা 25 জুন 9টা বজাত আপোনালোকৰ এডমিট নিজৰ নিজৰ যিটো ৰিজাল্ট এভেইলেবল হৈ যাব। লগতে ইয়াত এডমিট নিজৰ নিজৰ মাৰ্কশ্বিটৰ যদি কথা পাতোঁ, আপোনালোকৰ এখন প্ৰটোটাইপ ডাউনলোড কৰিব পাৰিব ৱেবছাইটত গৈ, কিন্তু যিটো নেকি অৰিজিনেল মাৰ্কশ্বিট সেইখন অনলাইনত এভেইলেবল নাথাকে, চিম্পলি সকলোৱে গম পায়, তো নিজৰ কলেজতে পাব দুদিন পিছত। তো চিম্পলি এখন প্ৰটোটাইপ আপোনালোকে ডাউনলোড কৰিব পাৰিব ৱেবছাইটত। তো কেনেকৈ ডাউনলোড কৰিব সকলোবিলাক থাকিবই, ৱেবছাইটত গ'লে আপোনালোকে চিম্পলি গম পাই যাব। তো ভিডিঅ'টো লাইক কৰিব, আৰু যদিহে আপোনালোকে HS এবাৰ ফাইনেল দিব বিচাৰিছে, অৰ্থাৎ যদিহে এইবাৰ যদি কোনোবাই ৰিজাল্ট দিব, তো তেতিয়াহ'লে তলত কমেণ্ট কৰিবলৈ নাপাহৰিব যে দাদা মোৰ এবাৰ ৰিজাল্ট দিব বুলি। তো চিম্পলি ভিডিঅ'টো লাইক কমেণ্ট আৰু তলত এটা কমেণ্ট কৰিব যাতে মই এবাৰ পৰীক্ষা দিছোঁ নে, দি নিজৰ কথাটো জনাই দিব। ধন্যবাদ।